देखा पासे पिछपिने भूत बांगला कह सबे और इते एक्सुअलि जो कल राति न और लेटेस्ट एक बस्तु देखा एनका पायखाना शिले बांधी जय राम सर थैंक यू सर और हम लोग को सल्यूट सर इतनी प्रॉब्लम में भी ऐसा ड्यूटी करने के लिए सल्यूट सर हेलो खम हेलो खम राति जस्ट उठी और मा दिया पास इतना आम मजा ठाई एकदम मात्र सार पाल और सब ना भिउ सब सार पाई जो एने पाए आज डे नाइन मैं अपनालोक जीतु डे एट जो भिडियत मैं अपनालोक माय दिया पास राति देखा और आज माय दिया पास तो मैं धुनिया के क्लियर के अपनालोक दिन देखाम और जी राति कल प्रब्लेम आम होटेल होमस्टे विचार विचार होटेल सब ना तमाम न एने के बैक राखी बाहर इपिने खा लार व्यवस्था माने जी फूडिंग हल इमान दिन लेके होटेल आसिलु रिजॉर्ट आसिलु किन्तु इयात थकार मजाटे अकमान बेलेग आसिले रूम टुर देखुवाइछे रूम टुर रूमर भितर देखिया एया साक हुमाइए दुखन बिछना आमार लागेजरे भर्ती इपने इपने एखन आरो बाकी एया सिराज भाई निको भाई हुई आसे आरो बाकी एया सबे आमी उठिलु तो बेस्ट बेस्ट एक्सपीरियंस इमान दिन रिजॉर्ट कलो ना थाकी जेतु एक्सपीरियंस बना इखन होटल थाकी हे एक्सपीरियंस तो पाइछु आरो खाना मा मेगी चिकन फर्स्ट क्लास आरो लेटेस्ट एटा वस्तु देखाय आसे एनोगा पायखाना हिलेदी बांधी थैछे पायखाना तो हिलेदी बांधी थैछे कारण जिकोनो मुहूर्तत ओलाई गुसी जाबो पारे डाउन टू देखी से एया साउक बैक साइड मोर पूरा मेघ हेने के ऊपर पर नामी आसे आमी इमान हाइटत आसु जे पूरा मेघर माजत आसु एटा टाइम लैप्स दिउ दियक आपन लागे धुनिया के बुझी पाबो ब्रश मॉर्निंग वॉक करी आसु अजी कन कला अजी बहुत अजी बेसी भाल लागी आसु ना अजी भाल माने अजी कोआ निस्ता फाखा नै आरो माने पुरा दाव मन बोलिया होइ गिस अजी एई निसिना स्वर्ग आसु स्वर्गपुरी स्वर्गपुरी माने ने देखा स्वर्गपुरी स्वर्गपुरी हम शायद एनेका होबो नेकि खसागे स्वर्गपुरी तो आमी देखा नै किन्तु जदि केते स्वर्गपुरी मोरार बिषय देखा पाउ गुटिके निश्चय एनेकाय होबो एनेकाय होबो इको है ने नहीं सामे बार हा हेलो खम हाले कि नहीं इको है दे हेलो मायो दिया देखी से होटेल भरते जुपर व्यवस्था स्मोक देखी से और इपिने मोर खाना आई गई से रातिपा गरमा गरम भात चिकन और सब्जी और दाल पहाड़िया ठाइट और या पापड़ दिसे आमार आंटी है आंटी इधर हाय बोल दीजिए थोड़ा खावा एकदम फर्स्ट क्लास पहाड़िया खावा एकदम मजा सो फाइनली समय आ गल और हुलस्थुल ग्रुप तो एरी जाबो समय आ गल जाबो इच्छा नाई
তথাপিও আহি গল ভাই কি করিম ভাই থাকি বহুত ভাল লাগিছে মানে ভাল লাগিল হয় গোটা ট্রিপটো করি বহুত এক্সপেরিয়েন্স লব পারলো সিরাজতর বহুত এক্সপেরিয়েন্স আছে এইবলা ট্রিপ করা আমুর একদমই মই এমেচিউর হয় মোর একদমই এক্সপেরিয়েন্স নাছিল তথাপিও এখানকলৰ লগত আহি মই এনেকুৱা ধৰণৰ ঠাই এক্সপ্লোৰ কৰিব পাৰিছো জীৱনত মই সেইবিলাক কল্পনাই কৰিছিলো জাস্ট হাই থ্যাংক ইউ ভালকে যাবা হাই ধন্যবাদ দে ঠিক আছে ভালকে যাবা ধন্যবাদ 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 রাজদা ধন্যবাদ ভাল কৰি যাবা বঢ়িয়া কৰি লাহে লাহে আমি দুটাই দাদা ধন্যবাদ নেকি আমি একেলগে যাম না না আমি দুজন অকলে একেলগে যাম এতিয়া ইয়াৰ পৰা ওলাই বাকিখিনি কলৈকে যাও কি যাও মোটৰ ব্লগিংত আপোনালোকে পাব হেল্লো তো রাজেশ দা ভালকে থাকবো তো এয়া গোটেইখিনি হোটেল টোটেল এরি এটা যাব ওলাইছো আমি এয়া আমি ওলালো এতিয়া যিখিনি আছিলো হোটেলখনত হোটেল মায়া আৰু আমি বর্তমান মায়া দিয়া পাস ক্রস করে আইছিলো হোটেল মায়াখনত আৰু এতিয়া যাম আমি মায়া দিয়া পাস যেটো আছে রাতিটো দেখুৱাইছিলো লাস্ট ভিডিওত কিন্তু দিনত ঠাইখিনি কেনেকুৱা লাগে সেইখিনি দেখুৱা বাকি আছে আৰু ৰাস্তা চাওক এই ৰাস্তাৰে কালি আমি ৰাতি ভাবক কল্পনাই কৰিব নোৱাৰা ৰাস্তা বহুত ৰিস্ক লৈ লৈ আহিছোঁ কালি আমি আৰু সেইটো কাৰণে চিঞৰিছোঁ যে জিগাৰ লাগিব দম লাগিব ৰাতি আৰু সঁচাকৈ সিৰাজ ভাই এটাৰ লগত সেইটো জোশ আৰু দম লৈ ওলাইছিলোঁ আৰু সঁচাকৈ ফিল হৈছিল সেই জোশটো আহি আহি এতিয়া চাগে পামে সেই পাছটো ইয়াতে অকণমান দুটামান ফটো ক্লিক আৰু অকণমান ভিডিঅ' কৰাৰ পিছত যাম আকৌ আমি তললৈকে এয়া আহিয়ে এতিয়া দিনত মই এক্সপ্ল'ৰ কৰিলোঁ আপোনালোকক মায়দিয়া পাছ আৰু সঁচাকেই মায়দিয়া পাছত মই খালি অকলে অহা নাই মোক আনিছে ইয়াতে লৈ মোৰ টাৰ্জন মানে মোৰ হিমালয়ান বাইকখনৰ নাম টাৰ্জন চ' প্ৰথমেতো ইখনকে ধন্যবাদ জনাব লাগিব ধন্যবাদ হয় ধন্যবাদ মোক ইয়ালৈকে লৈ অহাৰ কাৰণে 2655 মিটাৰত লৈ অহাৰ কাৰণে সুখকলে ধন্যবাদ এয়াই হ'ল মায়দিয়া পাছ তো ইয়ার পরা তো এবার বানতা হ্যাঁ না মোর ডাইলগ তো বানতা হ্যাঁ 1 2 3 হ্যালো জয়েন হ্যাঁ স্যার জয়েন স্যার থ্যাংক ইউ স্যার আর আপ লোগ কো স্যালুট স্যার ইতনি প্রবলেম মে ভি এসা ডিউটি করনে কে লিয়ে স্যালুট স্যার আপ লোগ কে লিয়ে হম লোগ সেফ হ্যায় স্যার থ্যাংক ইউ স্যার আতে তো এতিয়া আমার নিজের ইন্ডিয়ান আর্মিক স্যালুট জানাই আগবাড়ি থাকিল আমার রোয়িং লেকে বর্তমান আমি আগুয়াও তারপর বাকিখিনি আপডেট মই আপনার জানাই থাকিম দেখিছে কিমান অফ রোডিং টাইপের রাস্তা আর ইপিনে তো গোটেই খাল আর একচুয়ালি আজি অকনমান নয়েজ আহিব পারে কারণ মই গ্লাসখন খুলি খুলি চলাই আছো নহলে গোটেই ভিতরত ধোয়া ধোয়া হয়ে যায় গ্লাসখন আর এখন নেদেখা হয়ে যায় কিন্তু আজি তো মই আপনার দেখাই লই যামেই লাগে অকমান সাউন্ডটোয়ে বেয়া নহক কিয় চাওক না কি মেঘ আর এয়া দুই গিয়ার এক গিয়ার তেনেকুৱা স্পীডতে আমি যাব লাগে আর দেখো রাস্তাটো এনেকে ঘুরি তলে দি এনেকে সাইডেদি গাড়ি আহিলে তামাম অসুবিধা হয়ে যায় কারণ রাস্তাটো এখন গাড়ি যায় এখন কাষেদি কোনো মতে থিয় হওয়াকে থাকে কালি রাতে বহুত ভয় লাগিছিল আহতে মানে একদমই নেদেখি একদমই পোহর নাই আর বরষুণ মই আপনার গোপ্রোড রাতে একদম রাতের ফুটেজখিনি এই অফরোডিংয়ের ফুটেজখিনি দেখাব পৰা নাই কারণ বহুত বরষুণ আসলে কিন্তু এতিয়া চাওক আপনাদের যদি এতিয়া দিনের কেইটা বাজিছে ইয়াতে টাইম আছে 9:21 বাজে এতিয়া যদি 9:21তে এনেকুৱা ধরনের সিচুয়েশন হৈ আছে আপনাদের কল্পনা করক রাতে কেনকা সিচুয়েশন হব পারে
আর রাতে ন এটা দুটা ক্লিপত সাগে আইছিলে এয়া এটুয়ে ইয়াক দেখিছে রাতে এইবিলাকৰ পৰা অকমান ভয় লাগি আছিল কাৰণ যেনেকৈ আমাৰ লাইটবোৰ ইহঁতৰ চকুত পৰি আছিল ন এনেকুৱা লাগিছিল যে খঙতে এটাকে কৰি দিব নেকি আৰু দিনতো এয়া দেখালোঁ আপোনালোকক মস্ত মস্ত একদম বিশাল বিশাল ইয়াক দেখিছে ইয়াকটো দেখিছে এয়া দেখিছে কি মস্ত চাইজৰ মানে এনেকুৱা চিনারি ক'ত পাব কওকচোন আপোনালোকে যে ৰাস্তাত ইয়াক থাকে এনেকুৱা ধৰণৰ মেঘ চাৰিওফালে চাওক না এতিয়া একোৱেই নেদেখি ইয়াতে ইমান ক্লাউড ইমান মেঘ মই ৰাজীৱকে ভালকৈ দেখা পোৱা নাই ইমান মানে ক্লাউড ইয়াতে আহি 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 পালোঁ ভূত বাংলা বুলি ঠাইখনলৈ আগতে ইয়াতে সিরাজ ভাই ইয়াতে যেতিয়া আহিছিল এইটো ভূত বাংলা বুলি কৈছিলে আৰু এইটো গেষ্ট হাউচ কালি ইয়াতে ৰাতি আমি ট্ৰাই কৰিছিলোঁ কিন্তু বৰ্তমান কোভিড ছিটুৱেশ্যনৰ কাৰণে এইটো বন্ধ আছে আৰু ভালে হৈছে ইয়াতে থকা নাই কাৰণ নামেই ভূত বাংলা ন ৰাতিপুৱা কি হ'লহেঁতেন তাতেতো অকণমান হ'লেও আমি ফূৰ্তি কৰিছোঁ এই ইয়াতে বা ভূত চুত দেখা পাই যদি বেমাৰে হৈ গ'লে নাজানো নেকি ভাই ভূত দেখা নাই ভালেই হৈছে দে আমি এতিয়া ঘৰতে যাওঁ ন চকু থকু দেখিছে পুৰা বৰফ জমা হোৱাৰ নিচিনা হৈছে এতিয়া কেমেৰাটো একচুৱেলি মই প্লাষ্টিকৰ ভিতৰত থৈ ব্লগ কৰি আছোঁ কাৰণ মাজে মাজে বৰষুণ ষ্টাৰ্ট হৈ যায় নাজানো ভিজুৱেলছবোৰ কেনেকুৱা আহিছে মই অকণমান স্প্ৰেড কৰি দিছোঁ ৰ'ব তো দেখিছে অফ ৰোডিং চাওক কেনেকুৱা ধৰণৰ অফ ৰোডিং এই গছৰ শিপা বাগৰি অহা লেণ্ডশ্লাইড হোৱা ৰাস্তাদি যোৱাকালি ৰাতি আমি আহিছিলোঁ বাপ ৰে বাপ আৰু এতিয়া চাওক না এতিয়া ট্ৰাকখন আহিছে এতিয়া মই ছাইড দিব লাগিব অ' বাপ ৰে বাপ দেখিছে ছাইড যে দিছোঁ ইফালে চাওক এইফালে চাওক ভাই ছাইড দিব যোৱাত যদি বেছি ছাইডত যোৱা না তলত নাযাবা একদম ওপৰত যাবা স্বৰ্গপুৰী মানে অফ ৰোডিং কমচে কম 10-15 কিলোমিটাৰ 15 কিলোমিটাৰটো হয় অফ ৰোডিং মানে আপোনাৰ ট'টেল ৰয়িঙৰ পৰা 54 কিলোমিটাৰ নে 55 কিলোমিটাৰ দেখিছিলোঁ আমি ইয়াৰেলৈকে মায়'দিয়া পাছলৈকে কিন্তু তাৰে 15 কিলোমিটাৰ আপোনালোকে অফ ৰোডিং এনেকুৱা ধৰণৰ ৰাস্তা য'ত আপোনালোকে 10-20ৰ বেছি যাব নোৱাৰে সেইখিনি আপোনালোকে ধৰি ল'ব যে 15 কিলোমিটাৰ ৰাস্তা আপোনালোকৰ ছিট বেল্ট টাইট কৰি আহিব লাগিব ধুনীয়াটো ধুনীয়াই ঠাইবোৰ একচুৱেলি মোৰ ৱাইফক লৈ আহিলে তো বেছি মজা পালেহেঁতেন কাৰণ তাই তেনেকুৱা ঠাই ভাল পায় ইমানো বেয়া নাপায় কিন্তু অকণমান গাড়ীত উঠিব বেয়া পায় কিন্তু এনেকুৱা ঠাই মজা একদম ফেমিলি লৈ আহিব পাৰিলে মোৰ ভাল আছিলে কাৰণ একচুৱেলি নেক্সট টাইম আপোনালোক যেতিয়া ধৰক যদি ফেমিলি ট্ৰিপ কৰোঁ মই তো ব্লগটো কৰিম এই ফেমিলি ট্ৰিপত আৰু ফেমিলি ট্ৰিপত ওলালে নিশ্চয় মই এইখনত ওলাব নোৱাৰিম হিমালয়ানখনত মই ওলাম গাড়ীত আৰু দেখিছে নাই মেঘ মেঘ আৰু তলত আহি আৰু মেঘত সোমালোঁ আৰু আপোনালোকে যদি মিৰৰত দেখে এয়া চাওক মই কেনেকৈ প্লাষ্টিকত যোগাৰ কৰি এনেকৈ লৈছোঁ জাষ্ট লেন্সটো অকণমান খুলি দিছোঁ নহ'লে মাইকটো শ্বৰ্ট চাৰ্কিট হৈ যাব পাৰে আপোনালোকে চাগে দেখিছে ন এয়া মিৰৰত দেখক মানে ৰৈ দিলে ন এইবোৰ এইবোৰ যদি ছাইডত দেখে ন এই বেছি ভয় লাগি যায় কালিতো এনেকুৱা হৈছিল যে এখন ডাঙৰ ট্ৰাক সোমাই গৈছিল ৰাতি আৰু আমি না পিছাব পাৰোঁ না আগুৱাব পাৰোঁ কেনেকৈ যে ওলাইছোঁ না ভগৱানে জানে আৰু বাই বাই চাই আছিল মোৰ ফালে কোনে বাই বাই কয় এই বুৰ্বকটো তো অফ ৰোডিং চলি আছে এতিয়াও 15 কিলোমিটাৰ অফ ৰোডিঙৰ কাৰণে 1 ঘণ্টা লাগি যাব মিনিমাম 1 ঘণ্টা লাগিব আৰু সেইটোও বৰষুণৰ মাজত কি এডভেঞ্চাৰ অ' কি এডভেঞ্চাৰ অফ ৰোডিং পেটৰ পৰা ওলাই আহিলোঁ আৰু চাগে এতিয়া ভাল ৰাস্তা যোৱাকালি যেতিয়া ৰাতিলৈকে দেখুৱাইছিলোঁ আপোনাক যিখিনিলৈকে ভাল ৰাস্তা সেইখিনি ৰাস্তা আহি পাইছোঁ
বাপরে ইয়াতো ওয়াটার ক্রসিং, লাদাখ পালো নাকি? এই লাদাখ পালো নাকি? এই আর সব না সাইডত এতিয়া অকমান রাস্তাব ভাল হয়েছে, কিন্তু মেঘ কেন ধোয়া ধোয়া দেখিছে, ধোয়া ধোয়া, একদম ভূতর গান গাব মন গেছে। ওই ভূতর গান গাই আহতে আহতে এটা তাম্মাম ওয়াটারফল, তাম্মাম ওয়াটারফল, তাম্মাম। কি ধুনীয়া এটা ঝর্ণা, ৰাতিপুৰ না মিছ কৰিছো, এইবোৰ একো দেখিব পৰা নাই। ৰাতি একদম কলা চশমা পিন্ধি অন্ধৰ নিচিনাকে চলাইছো আৰু গৈ থাকিলো, একদম ওপৰলৈকে গৈ আছিলো। খালি যাবহে লাগে ন ৰাতি, মইতো কৈছিলোঁৱে আপোনালোকক এক্সপ্ল'ৰ দিনতে হ'ব, আৰু আজি গোটেই মায়েডিয়াৰ পৰা ৰয়িঙৰ এইখিনিলৈকে গোটেই এক্সপ্ল'ৰ কৰি যাম, আৰু ৰয়িঙৰ পৰা আৰু আপডেট মই জনাই থাকিম। আমি এতিয়াও প্লেন কৰা নাই, চব আনপ্লেন হয় আমাৰ। অ' মা, একদম এনেকৈ ওলাই সেই যে মেঘ মেঘ দেখিছে ন, সেই পেণ্ডি ঝর্ণাটো ওলাই গৈছে। হেলমেটৰ যোগাৰ দেখক, যোগাৰ, এয়া মোৰ হেলমেটৰ যোগাৰ দেখিছে, প্লাষ্টিক বান্ধি খালি লেন্সৰ ঠাইখিনি ওলাই দিছোঁ। ঝর্ণাটোৰ পৰা আমি ওলালোঁ আৰু এনেকৈ মানে কি ক'ম আৰু, ইমান ঠাই আছে ন চাইডে চাইডে যে প্ৰত্যেক ঠাইতে এবাৰকৈ ৰখি আপোনালোকক দেখুৱাব ইচ্ছা যায়, কিন্তু তেনেকুৱা হ'লে ভিডিঅ'টোও দীঘলীয়া হ'ব আৰু আমাৰ যাত্ৰাটোও দীঘলীয়া হ'ব। এয়া চাওক ৰাস্তাটো এতিয়া মানে এনেকৈ একা বেকা একা বেকা একা বেকা ৰাস্তাইদি যায় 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 যায়, আৰু ৰয়িং বেছি দূৰ নাই, জাষ্ট 35 কিলোমিটাৰ আছে, আৰু বেছি দূৰ নাই, আৰু ৰাস্তাইদি ভাল আছে ন, এতিয়া একদম ফালি ফালি বিন্দাছকৈ হুলস্থুল কৰি যাম। এতিয়া অকণমান যিহেতু তলত নামি আছোঁ, অকণমান পোহৰ হৈ গৈ আছে ৰাস্তাটো, বাট ডেঞ্জাৰটো কমা নাই, চাওক না তলত দেখা পাইছে মন্দিৰ, চাগে শিৱ মন্দিৰ হ'ব, প্ৰণাম কৰি আৰু পিছফালে দেখিছে মন্দিৰৰ মেঘে মেঘ। আপোনালোকে যদি কেতিয়াবা আহে মায়'ডিয়া, তো অহা ৰাস্তাতে এখনেই গাঁও পাব খালি, এইখনেই গাঁও য'ত অলপ জনবসতি দেখিব আপোনালোকে, এয়া দেখিছে এইখনে গাঁও আছে। যোৱাকালি আমি ৰাতি এইখিনি ঠাইত ৰৈ দিছিলোঁ, কিন্তু গম পোৱা নাছিলোঁ যে ইমানকেইটা ঘৰ আছে, লোৱাৰ ভেলী ডিষ্ট্ৰিক্ট বুলি কিবা, কিন্তু গাঁওখনৰ নাম কিবা বেলেগ আছে। আচ্ছা আচ্ছা, গাঁওখনৰ নাম পঢ়ি ল'লোঁ, তিৱাৰী গাঁও, মনোজ তিৱাৰী নহয়, এনেই তিৱাৰী গাঁও, অৰুণাচলৰ তিৱাৰী গাঁও। ঘূৰণীয়া ঘূৰণীয়া ৰাস্তাইদি আহি আহি মূৰ ঘূৰাই গৈছে, জানেনে কিমান আৰু ঘূৰি থাকিম বা, এটা ঠাইতে ঘূৰি থাকো ঘূৰি থাকো, এনেকুৱা লাগে যে না এটা ৰাস্তা দিয়ে বাৰে বাৰে আহিছোঁ। এই চাওক না একে ৰাস্তা, আপোনাৰ ভিডিঅ'টো চাগে একে ৰাস্তা লাগিব পাৰে, বাট বিশ্বাস কৰক মোক নিজকো একে ৰাস্তা লাগি আছে, পাইছেনে নাই নাজানো, কিন্তু ইপিনে এতিয়াও ৰ'দ দিয়া নাই। চাওক তলৰ ফালে চাওক কেনেকুৱা ৰ'দ দিছে, তলৰ ফালে নদী আছে, পূৰা প্লেইন এৰিয়া আৰু তলৰ ফালে পূৰা ৰ'দ দিছে, দেখিছে? এতিয়া অকণমান আৰু বেয়া ৰাস্তা ইয়াতে পাইছোঁ, কাৰণ ইয়াত পূৰা লেণ্ডশ্লাইড এৰিয়া হয়। সেই গেটখন আহি পালোঁ, যিখন গেটত এয়া যোৱা ভিডিঅ'টোতো আপোনালোকে দেখা পাইছিলে, আমাৰ নিকো ভাই গেটখন খুলি দিছিলে। বন্ধ কৰিবা, বন্ধ কৰি দিয়াই ভাল, এখেতসকলৰ যিবোৰ ৰুলছ ৰেগুলেশ্যন আছে সেইবোৰ মানি চলাই ভাল। ইয়াৰ পৰা ৰয়িং বেছি দূৰ নহয়, এয়া দেখা পাইছে আপোনালোকে 16 কিলোমিটাৰ ৰয়িং, আৰু ৰয়িঙৰ পৰাই আমি গুচি যাম চাগে তিনিচুকীয়াৰ ফালে। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, আপোনালোকে নিশ্চয় জানিব আমি ক'ত যাম, ভিডিঅ'ত জষ্ট কম কৰি নিদিওঁ দেই। ফাইনেলি এতিয়া ৰয়িং, চাগে ৰয়িং পায়ে যাম, আৰু বেছি দেৰি নাই, ৰয়িঙৰ পিছত প্লেন ৰাস্তা আৰম্ভ হ'ব, তাৰপিছত আমি
তিনিচুকীয়াৰ ফালে আগবাঢ়িম আৰু এয়া অসমৰ মানুহ দেখা পাইছো। থেংক ইউ ভিজিট এগেইন। সঁচাকেই বহুবাৰ আহিম, যদিহে আহোঁ ভৱিষ্যতে ফেমিলিলৈ আহিম নিশ্চয়, কাৰণ ইমান এখন ধুনীয়া ঠাই মায়োদিয়া, আৰু মজা। যদি মানে অহা হয় ফেমিলিলৈ নিশ্চয় বহুত সোনকালে ইয়ালৈ আহিম আকৌ, আৰু আপোনালোকতো দেখুৱামে, দেখুৱা মানে আপোনালোককো লগত লৈ আহিম। সো আজি ডে নাইনৰ পাৰ্ট ওৱানৰ ভিডিঅ'টো এইখিনিতে সামৰিব ওলাইছো। ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোক ভিডিঅ'টো মোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যিবোৰে নতুনকৈ চাই আছে কি কৰিব, ছাবস্ক্ৰাইব কৰি দিব। তো নেক্সট ডে নাইনৰ পাৰ্ট টুৰ ভিডিঅ' সৈতে আপোনালোকক আকৌ এবাৰ লগ পাম। তো আজিলৈ বাই বাই, টেক কেয়াৰ। ঠলাহদিয়া ব্ৰিজত আহি পালোঁ ফাইনেলি, আৰু ঠলাহদিয়া ব্ৰিজৰ 360 চাওক।